নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ প্ৰথম অধ্যায়ৰ প্ৰশ্নোত্তৰসমূহৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ ইতিমধ্যে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ভূগোলৰ প্ৰথম অধ্যায়ৰ পাঠদান আগবঢ়োৱা হৈছে তোমালোকে নিশ্চয় সেই ভিডিঅ'টো চাই লৈছা আৰু যিসকলে এতিয়াও সেই ভিডিঅ'টো চোৱা নাই তেওঁলোকে ডেছক্ৰিপশ্যনত লিংকটো পাবা আৰু সেইমতে চাই ল'বা তাৰপিছত এই প্ৰশ্নোত্তৰসমূহ চাব পাৰিবা এতিয়া পোনে পোনে আমি প্ৰশ্নোত্তৰসমূহ চাওঁ আহাচোন অনুশীলনী এক বিবিধ পচন্দৰ প্ৰশ্নাৱলী এক ভূগোল বিজ্ঞান শব্দটো তলত উল্লেখ কৰা পণ্ডিতকেইজনৰ ভিতৰত কোনে প্ৰথমে ব্যৱহাৰ কৰিছিল হিৰোডটাছ গেলিলিও ইৰাটোষ্ঠেনিছ এৰিষ্টটল এইসকলৰ নাম দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে ইৰাটোষ্ঠেনিছ দ্বিতীয় প্ৰশ্ন তলত উল্লেখ কৰা অৱয়ববোৰৰ ভিতৰত কোনটো প্ৰাকৃতিক অৱয়ব উত্তৰ দিয়া আছে বন্দৰ ৰাস্তা বা পথ সমতল পানী পাৰ্ক বা নাও জাহাজ ৰখা ঠাই তোমালোকে নিশ্চয় গম পাইছাই যে সমতল হৈছে প্ৰাকৃতিক অৱয়ব শুদ্ধ উত্তৰ গ সমতল তিনি নম্বৰ দুয়োটা শাৰীৰ পৰা শুদ্ধবোৰ মিলোৱা আৰু তলৰ কেইটাৰ কোনটো শুদ্ধ চিন দিয়া প্ৰথম শাৰীৰ লগত দ্বিতীয় শাৰী আমি মিলাই চাওঁ আহাচোন বতৰ বিজ্ঞান কাৰ লগত মিলিব জলবায়ু বিজ্ঞানৰ লগত মিলিব একটো গড় লগত মিলিব জনভূগোল জনভূগোল হৈছে জনসংখ্যা ভূগোল কৰ লগত মিলিব সমাজ বিজ্ঞান মানে সামাজিক ভূগোল মাটি বিজ্ঞান মৃত্তিকা ভূগোল অৰ্থাৎ শুদ্ধ উত্তৰটো হৈছে ঘ চাৰি তলৰ প্ৰশ্নবোৰৰ কোনটো কাৰণ আৰু ফলাফলৰ লগত সম্পৰ্কীয় শুদ্ধ উত্তৰ হৈছে কিয় তলৰ বিষয়বোৰৰ কোনটোৱে সময় লগ লগাবলৈ চেষ্টা কৰে সময় লগ লগাবলৈ চেষ্টা কৰে বুৰঞ্জী বিষয়ে শুদ্ধ উত্তৰ বুৰঞ্জী বিষয় ঘটো ইয়াৰ পাছৰ প্ৰশ্ন চোৱা দুই নম্বৰত ত্ৰিছটা শব্দত তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া তোমাৰ পঢ়াশালীলৈ যাওঁতে কি সাংস্কৃতিক অৱয়ব লক্ষ্য কৰিছা সেইবোৰ একেধৰণৰ নে বেলেগ বেলেগ ধৰণৰ এইবোৰক ভূগোল বিজ্ঞানৰ অন্তৰ্ভুক্ত কৰিব পাৰি নে নোৱাৰি যদি পাৰি কিয় এই প্ৰশ্নবোৰ তোমালোকৰ নিজা দেখা শুনা কথাৰ ওপৰত দিয়া হৈ আছে প্ৰত্যেকৰে বিদ্যালয়ৰ পৰিৱেশ বেলেগ গতিকে উত্তৰসমূহ কিছু সাল সলনি হ'ব ইয়াৰ এই দুই নম্বৰৰ যিমানকেইটা প্ৰশ্ন আছে আটাইকেইটা প্ৰশ্নই লগতে তিনি নম্বৰ প্ৰশ্নকেইটাও তোমালোকৰ নিজা পৰিৱেশ সম্পৰ্কীয় প্ৰশ্ন আৰু এনেধৰণৰ প্ৰশ্ন সাধাৰণতে পৰীক্ষাত পোনপটীয়াকৈ নাহে আমি ইয়াৰ সাধাৰণ জ্ঞানৰ কাৰণেহে এই কথাবোৰ জানিব লাগিব এতিয়া এই অধ্যায়ৰ পৰা পৰীক্ষাত আহিব পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন আমি কেইটামান বাছনি কৰিছোঁ সেইকেইটা তোমালোকলৈ আগবঢ়াইছোঁ চাই লোৱাচোন এক ভূগোলৰ পিতৃ কাক বোলে উত্তৰ গ্ৰীক দাৰ্শনিক ইৰাটোষ্ঠেনিছ দুই ভূগোল কাক বোলে উত্তৰ ভূ মানে পৃথিৱী আৰু গোল মানে গোলাকাৰ অৰ্থাৎ গোলাকাৰ পৃথিৱীৰ বিষয়ে অধ্যয়ন কৰা বিষয়টোকে ভূগোল বোলে ভূগোলে বিশেষকৈ মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্কৰ বিষয়ে অধ্যয়ন কৰে প্ৰশ্ন তিনি ভূগোল বিজ্ঞান বিষয়টো অন্যান্য সমাজ বিজ্ঞানৰ বিষয়ৰ লগত কেনেকৈ জড়িত এই প্ৰশ্নটো খুব ইম্পৰ্টেণ্ট আচলতে এই তিনিটা প্ৰশ্ন এতিয়া যিকেইটা মই কৈ আছোঁ এই আটাইকেইটা প্ৰশ্নই খুব ইম্পৰ্টেণ্ট তোমালোকৰ পৰীক্ষাসমূহত আহি থাকে আৰু জনাটো দৰকাৰ ভূগোলে মানুহ আৰু প্ৰকৃতিৰ বিষয়ে অধ্যয়ন কৰে সেয়ে ভূগোলৰ লগত প্ৰায় সকলো সমাজ বিজ্ঞানৰ বিষয়ে জড়িত হৈ থাকে ভূগোলৰ প্ৰধান ভাগবোৰ সামাজিক ৰাজনৈতিক অৰ্থনৈতিক জনসংখ্যা আদি হোৱা বাবে ভূগোল বিজ্ঞান বিষয়টো উদ্ভিদ বিজ্ঞান প্ৰাণী বিজ্ঞান নৃতত্ত্ব দৰ্শন বুৰঞ্জী ৰাজনীতি বিজ্ঞান অৰ্থনীতি বিজ্ঞান ভূতত্ত্ব আদি সকলো বিষয়ৰ লগত জড়িত সেইকাৰণে ভূগোল বিজ্ঞানক অন্যান্য বিষয়সমূহৰ সমষ্টি বা এটা সংযোজিত বিষয় বুলি কোৱা হয় চিত্ৰৰ সহায়ত এনেদৰে দেখুওৱা হৈছে ভূগোলৰ লগত অন্যান্য বিষয়সমূহ কেনেদৰে সংযোজিত হৈ থাকে আৰু এই চিত্ৰটো তোমালোকৰ কিতাপতো দিয়া আছে কিতাপত বহুকেইটা বিষয় দিয়া আছে মই ইয়াত কেইটামান মাত্ৰ উদাহৰণ হিচাপেহে তোমালোকলৈ দেখুৱাইছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা কিবা নুবুজা থাকিলে বা ভাল পালে কমেণ্ট কৰিবা লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে ইয়াৰ পিছৰ ভিডিঅ'সমূহ বা প্ৰশ্নোত্তৰসমূহ তোমালোকে অতি সোনকালে পোৱা ধন্যবাদ